নমস্কাৰ বন্ধু বান্ধৱীসকল বিঙচপাই চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আছ জিকে ভিডিঅ' চিৰিজৰ আজি আমি ন নম্বৰ পাৰ্টটোৰ পৰ্যালোচনা কৰিম ইয়াত বিছটা ইম্পৰ্টেণ্ট প্ৰশ্ন থাকিব ইয়াৰ পূৰ্বতে পাৰ্ট এইটোলৈকে ভিডিঅ'সমূহ দিয়া হৈছে যদি আপোনালোকে চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত গৈ চাই ল'ব পাৰিব তাতে আছাম জি কে এটা প্লে'লিষ্ট পাই যাব অ'কে প্ৰথমতে এটা প্লেলিষ্ট দেখা পাব আৰু লগতে অনুৰোধ জনাইও যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকনটো দবাই ল'ব যাতে এনেধৰণৰ ভিডিঅ'বোৰ আপোনালোকে নিয়মীয়াকৈ পাই থাকে অকে চ' লেট ষ্টাৰ্ট দা ভিডিঅ' ফাৰ্ষ্ট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ওৱান ছিক্সটি ওৱান হুইচ ফিমেল এথলিট ৱাজ ৰিচেণ্টলি এপইণ্টেড এজ এ ডি এছ পি বাই আছাম গভৰ্ণমেণ্ট কোনগৰাকী মহিলা খেলুৱৈক শেহতীয়াকৈ অসম চৰকাৰে ডি এছ পি হিচাপে নিযুক্তি প্ৰদান কৰিছে কাক প্ৰদান কৰিছে ডি এছ পি হিচাপে কাক নিযুক্তি দিছে সেয়াতে শুদ্ধ উত্তৰটো হ'ব কি চাৰিটা অপশ্যন দিছে আপোনালোকে প্ৰতিটো প্ৰশ্নই চাই যাব হিমা দাস অপশ্যন বি হ'ব ইয়াতে শুদ্ধ উত্তৰ অ'কে হিমা দাসক শেহতীয়াকৈ এই চলিত বৰ্ষতে দুহেজাৰ একৈছ চনৰ ফেব্ৰুৱাৰী মাহত অসম চৰকাৰে ডি এছ পি হিচাপে নিযুক্তি দিছিলে অ'কে অপশ্যন বি শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন নম্বৰ ওৱান ছিক্সটি টু দা এনচিয়ান মহাভৈৰৱ টেম্পল ইজ ল'কেটেড ইন হুইচ চিটি প্ৰাচীন মহভৈৰৱ মন্দিৰ ক'ত অৱস্থিত ইট ৱাজ লোকেটেড ইন তেজপুৰ অপচন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ অ'কে মহাভৈৰৱ টেম্পল আছে তেজপুৰত নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান ছিক্সটি থ্ৰী দ্য নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন ইজ লকেটেড ইন হুইচ চিটি নেশ্যনেল ইনষ্টিটিউট অফ ডিজাইন কোনখন নগৰত আছে কোনখন চিটিত আছে ইট ৱাজ লোকেটেড ইন যোৰহাট অপশ্যন বি হ'ব ইয়াৰে শুদ্ধ উত্তৰ অ'কে নেচনেল ইনষ্টিটিউট অফ ডিজাইন এইটো আছে যোৰহাট জিলাত অপশ্যন বি শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান ছিক্সটি ফ'ৰ হুইজ ওৱান ইজ দ্য অনলি ৰামচাৰ ছাইট ইন আছাম অসমৰ একমাত্ৰ ৰামচাৰ ক্ষেত্ৰখনৰ নাম কি দ্য অ'নলি ৰামচাৰ ছাইট ইন আছাম সেইটো হ'ল দীপৰ বিল অ'কে সেইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় দ্য অ'নলি ৰামচাৰ ছাইদ ইন আছাম ইজ দিপৰ বিল অ'কে ইণ্ডিয়াত অল অ'ভাৰ ইণ্ডিয়াত ফ'ৰ্টি টুটা ৰামচাৰ ছাইট আছে বিয়াল্লিছটা ৰামচাৰ ছাইট আছে আৰু অল নৰ্থ ইষ্টৰ ভিতৰত তিনিটা ৰামচাৰ ছাইট আছে অ'কে তাৰে এটা অসমত আছে আৰু বাকী দুটা এটা মণিপুৰ আৰু এটা ত্ৰিপুৰাত আছে অ'কে অসমৰ যিটো ৰামচাৰ ছাইট সেইটোৰ নামটো আমি গম পালোঁৱেই দীপৰ বিল মণিপুৰৰ ৰামচাৰ ছাইটটোৰ নাম হ'ল লোকটাক লেক আৰু ত্ৰিপুৰাৰ যিটো ৰামচাৰ ছাইদ তাৰ নামটো হ'ল ৰুদ্ৰসাগৰ লেক অ'কে মনত ৰাখিব নৰ্থ ইষ্টত তিনিটা আছে দীপৰ বিল ইন আছাম লোকটাক লেক ইন মণিপুৰ এণ্ড ৰুদ্ৰসাগৰ লেক ইন ত্ৰিপুৰা অ'কে অল অভাৰ ইণ্ডিয়াত বিয়াল্লিছটা ৰামচাৰ ছাইড আছে নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান ছিক্সটি ফাইভ ইন হুইচ ডিষ্ট্ৰিক্ট দ্য ভোৰতাল নৃত্য ৱাজ পাৰ ফ্ৰণ্ট কোনখন জিলাত ভোৰতাল নৃত্য পৰিৱেশন কৰা হয় কোন ডিষ্ট্ৰিকত হ'ব বৰপেটা ডিষ্ট্ৰিক্ট অপশ্যন বি হ'ব ইয়াৰ শুদ্ধ উত্তৰ অ'কে বৰপেটা ডিষ্ট্ৰিকত ভোৰতাল নৃত্য পৰিৱেশন কৰা হয় অ'কে ভূতাল নৃত্য ইজ ওৱান অফ দ্য ম'ষ্ট পপুলাৰ এণ্ড ফেমাছ ডান্স ফৰ্ম অফ আছাম এণ্ড ৱাজ ডেভলপ বাই নৰহৰী বুঢ়া ভকত কোনে ডেভলপ কৰিছিলে যদি সোধে ইয়াৰ আগৰ ভিডিঅ' এটা আমি আলোচনা কৰিছিলোঁ ভোৰতাল নৃত্য কোনে ডেভলপ কৰিছিলে যদি কোনে ডেভেলপ কৰিছিলে সোধে তেতিয়া হ'ব নৰহৰি বুঢ়া ভকত আৰু ক'ত পাৰফৰ্ম কৰা হয় বেচিকেলি তেতিয়া হ'ব কোন ডিষ্ট্ৰিকত যদি সোধে তেতিয়া হ'ব বৰপেটা ডিষ্ট্ৰিকত নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান ছিক্সটি ছিক্স আছাম ষ্টেট জু এণ্ড বটানিকেল গাৰ্ডেন ৱাজ এষ্টাব্লিছড ইন অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিলে কিমান চনত শুদ্ধত্তৰটো হ'ব নাইণ্টিন ফিফটি ছেভেনত অ'কে অপশ্যন বি হ'ব ইয়াৰ চুদ্ধত্তৰ ঊনৈছশ সাতাৱন্ন চনত অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যান প্ৰতিষ্ঠা কৰা হৈছিলে অ'কে আৰু দৰ্শকৰ বাবে কেতিয়া মুকলি কৰি দিছিলে চাব পৰাকৈ ইয়াক মুকলি কৰি দিয়া হৈছিলে তাৰ পিছৰ বছৰতে মানে নাইণ্টিন ফিফটি এইটত অ'কে সাতাৱন্নত মুকলি প্ৰতিষ্ঠা হৈছিলে আৰু আঠাৱন্নত দৰ্শকৰ বাবে মুকলি কৰি দিয়া হৈছিলে আছাম ষ্টেট জু এণ্ড বটানিকেল গাৰ্ডেন ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ নাইনটিন ফিফটি চেভেন এণ্ড ৱাজ অপেন টু পাব্লিক ভিউইং ইন দ্য ইয়েৰ নাইনটিন ফিফটি এইট নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান ছিক্সটি চেভেন ফাৰ্ষ্ট মিটাৰ গছ লাইন ইন আছাম ৱাছ ছেটআ আপ বিটুইন ডেছ টু মাৰ্ঘেৰিটা অসমত প্ৰথম মিটাৰ গছ লাইন স্থাপন কৰা হৈছিল ডেছৰ পৰা মাৰ্ঘেৰিটালৈ মানে ক'ৰ পৰা মাৰ্ঘেৰিটালৈ অসমত প্ৰথম মিটাৰ গছ লাইন ৰেলৱে লাইন স্থাপন কৰা হৈছিলে ডিব্ৰুগড়ৰ পৰা মাৰ্ঘেৰিটালৈ অপশ্যন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ অকে ডিব্ৰুগড় টু মাৰ্ঘেৰিটা ইন এইটিন এইটি ওৱান আছাম ৰেলৱে এণ্ড ট্ৰেডিং কম্পেনী ছেটআপ দ্য ছিক্সটি ফাইভ কিলোমিটাৰ মিটাৰ গছ লাইন ফ্ৰম ডিব্ৰুগড় টু মাৰ্ঘেৰিটা ফৰ ট্ৰেন্সপৰ্টেশ্যন অফ টি এণ্ড কইল লেটাৰ ডিছ কোম্পেনী ষ্টাৰ্টেড দ্য ফাৰ্ষ্ট পেছেঞ্জাৰ ট্ৰেইন ইন আছাম বাই দ্য নেম অফ ডিব্ৰু চদিয়া ৰেলৱে অ'কে ওঠৰশ একাশী চনত আছাম ৰেইলৱে এণ্ড ট্ৰেডিং কোম্পেনী নামৰ এটা কোম্পেনীয়ে পষষ্ঠি কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা মিটাৰ গছ লাইন ডিব্ৰুগড়ৰ পৰা মাৰ্ঘেৰিটালৈ স্থাপন কৰিছিলে কিহৰ কাৰণে ফৰ ট্ৰেন্সপৰ্টেশ্যন অফ টি এন কয়ল কয়ল আৰু চাহপাত ট্ৰেন্সপৰ্টেশ্যন কৰিবৰ বাবে আৰু পিছৰ পৰ্যায়ত সেইকেইটা কোম্পেনীয়ে পেচেঞ্জাৰ ষ্টেই পেচেঞ্জাৰ ট্ৰেইন অসমত ষ্টাৰ্ট কৰিছিলে আৰু তাৰ নাম দিছিলে ডিব্ৰু চদিয়া ৰে'লৱে অ'কে অপশ্যন ইয়াৰে হ'ব এই শুদ্ধ নেক্সট কুৱেশ্যন নম্বৰ ওৱান ছিক্সটি এইট দ্য দেওধানী ডান্স ইজ এছ'চিয়েটেড উইত দ্য ৱাৰ্ছিপ অফ হুইচ গডেজ দেওধানী নৃত্য কোনগৰাকী দেৱীক উপাসনা কৰাৰ লগত জড়িত কোনগৰাকী দেৱী মানসা দেৱীক উপাসনা কৰাৰ লগত জড়িত অপশ্যন এ হ'ব ইয়াৰে শুদ্ধ উত্তৰ অ'কে মানসা দেৱী নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান ছিক্সটি নাইন হিমা দাস ইজ অলছ' নৌন বাই দ্য নিক নেম হিমা দাসক কি নামেৰেও জনা যা সেইটো সকলোৱে নিশ্চয় জানে শুদ্ধ উত্তৰ হ'ব ধিং এক্সপ্ৰেছ নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান ছেভেণ্টি দ্য টেল নাম্বাৰ অফ ডিষ্ট্ৰিক্ট ক'ৰ্টছ ইন আছাম ইজ কিমান হ'ব অসমত কিমানখন জিলা আদালত আছে সুধৰ্তৰটো হ'ব সাতাইছখন অ'কে দ্য টোটেল নাম্বাৰ অফ ডিষ্ট্ৰিক্ট ক'ৰ্টছ ইন আছাম ইজ টুৱেণ্টি চেভেন অ'কে অপশ্যন এই শুদ্ধত্তৰ নেক্সট আছোঁ কুৱেশ্যন নম্বৰ ওৱান ছেভেণ্টি ওৱান হুইচ চিটি ইজ অলছ' নৌন এজ দ্য কালচাৰেল কেপিটেল অফ আছাম কোনখন নগৰীক অসমৰ সাংস্কৃতিক ৰাজধানী বুলি কোৱা হয় কালচাৰেল কেপিটেল অফ আছাম কোনখন চিটিক কোৱা হয় শুদ্ধতৰ হ'ব যোৰহাট অ'কে যোৰহাটক কালচাৰেল কেপিটেল অফ আছাম বুলি কোৱা হয় নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ ওৱান ছেভেণ্টি টু দ্য ফাৰ্ষ্ট নন গভমেণ্ট কলেজ অফ আছাম ইজ অসমৰ প্ৰথমখন বেচৰকাৰী মহাবিদ্যালয়ৰ নাম কি কি হ'ব নামটো সেইটো কমন কুৱেশ্যন প্ৰায় সুধি থাকে ইয়াৰ সূত্ৰটো হ'ব জে বি কলেজ যোৰহাটৰ জগন্নাথ বৰুৱা কলেজক সেইখনেই হ'ল অসমৰ প্ৰথমখন বেচৰকাৰী কলেজ নন গভমেণ্ট কলেজ অফ আছাম নেক্সট কুৱেশ্যন নম্বৰ ওৱান চেভেণ্টি থ্ৰী ইন আছামিছ কেলেণ্ডাৰ হুইচ মন্থ হেভ থাৰ্টি টু ডেইজ অসমীয়া কেলেণ্ডাৰৰ কোনটো মাহত বয়ত্ৰিছ দিন থাকে অ'কে প্ৰশ্নটো ইজি যেন লাগিছে যদিও পচলাই কেতিয়াবা দাঁত ভাঙে যে এনেধৰণৰ প্ৰশ্নবোৰ কেতিয়াবা পৰীক্ষাত দি দিলে এতিয়া এইটো তেনেকুৱা টাইপৰ হ'ব অ'কে পচলাই দাঁত ভঙা টাইপৰ প্ৰশ্ন হ'ব মানে এইটো অসমীয়া কেলেণ্ডাৰৰ কোনটো মাহত বত্ৰিছ দিন থাকে ইয়াৰ শুদ্ধটো হ'ব আহাৰ মাহত অপশ্যন চি ইয়াৰে কাৰেক্ট এন্সাৰ অ'কে আহাৰ মাহত অসমীয়া কেলেণ্ডাৰৰ আহাৰ মাহত বত্ৰিছ দিন থাকে নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান চেভেণ্টি ফ'ৰ হুইচ ওৱান ইজ নট এ টাইগাৰ ৰিজাৰ্ভ অফ আছাম নিম্নলিখিত কোনটো এটা টাইগাৰ ৰিজাৰ্ভ নহয় বা বৈঘ প্ৰকল্প নহয় কোনটো নহয় মানস নামেৰী ডিব্ৰু চৈখোৱা নে কাজিৰঙা ইয়াৰ সুদ্ৰতৰ হ'ব ডিব্ৰু শৈ চৈখোৱা ডিব্ৰু চৈখোৱা ইজ নট এ টাইগাৰ ৰিজাৰ্ভ বাকী মানস নামেৰী আৰু কাজিৰঙা এই তিনিওটা টাইগাৰ ৰিজাৰ্ভ হয় নেক্সট কুৱেশ্যন নাম্বাৰ ওৱান ছেভেণ্টি ফাইভ দ্য কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডিজ ইউনিভাৰ্চিটি ইজ লকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয় ক'ত অৱস্থিত কোনখন ডিষ্ট্ৰিকত আছে ইট ৱাজ ল'কেটেড ইন নলবাৰী অপশ্যন এ হ'ব ইয়াৰ শুদ্ধ উত্তৰ নলবাৰী ডিষ্ট্ৰিকত আছে অ'কে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয় আছে নলবাৰী জিলাত অপশ্যন এ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন নম্বৰ ওৱান ছেভেণ্টি ছিক্স হুইচ চিটি অফ আছাম ৱাজ অলছ' নৌন এজ হৰূপেশ্বৰা ইন এনচিয়েণ্ট টাইম অসমৰ কোনখন নগৰীক পুৰণিকালত হৰপেশ্বৰ বুলি জাযায় কোনখন নগৰীক জাযায় ইয়াৰে শুদ্ধত হ'ব তেজপুৰ অপশ্যন বি হ'ব শুদ্ধত্ব অ'কে হৰপেশ্বৰ বুলি জনা যায় তেজপুৰক নেক্সট কুৱেশ্যন নম্বৰ ওৱান ছেভেণ্টি চেভেন দ্য ফাৰ্ষ্ট ইংলিছ উইকলি অফ আছাম দ্য টাইমছ অফ আছাম ৱাজ প্ৰিণ্টেড ইন দ্য ইয়াৰ এইটো আগৰ ভিডিঅ' এটাত আমি আলোচনা কৰিছিলোঁ ক'ৰ পৰা পাব্লিছ হৈছিলে আৰু ইয়াত সুধিছে যে কিমান চনত পাব্লিছ কৰা হৈছিলে প্ৰথম ইংৰাজী সাপ্তাহিক বাতৰি কাকত দ্য টাইমছ অফ আছাম কিমান চনত ছপা কৰা হৈছিলে কিমান চনত চপা কৰা হৈছিলে চুদ্ধত্তৰটো হ'ব ওঠৰশ পঞ্চানব্বৈ চনত এইট্টিন নাইণ্টি ফাইভত অপশ্যন চি হ'ব ইয়াৰে শুদ্ধসত্তৰ অ'কে দ্য টাইমছ অফ আছাম ৱাজ প্ৰিণ্টেড ইন জানুৱাৰী এইট্টিন নাইণ্টি ফাইভ এণ্ড পাব্লিড এট দ্য ৰাধানাথ প্ৰেছ অফ ডিব্ৰুগড় অ'কে ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড় ৰাধানাথ প্ৰেছৰ পৰা ইয়াক পাব্লিছ কৰা হৈছিলে আৰু ফাৰ্ষ্ট প্ৰিণ্ট কৰা হৈছিলে কেতিয়া জানুৱাৰী এইট্টিন নাইণ্টি ফাইভত নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ ওৱান চেভেণ্টি এইট ইন নাইণ্টিন ফ'ৰ্টি ফাইভ দ্য লিডু ৰোড ৱাজ ৰিনেম আফটাৰ দ্য নেম অফ ডেছ জেনেৰেল জোচেফ ৱাৰেণ্ড ষ্টিলৱেল গতিকে ঊনৈছশ পঞ্চল্লিছ চনত লিডু পথটো ক'ৰ ডেছৰ জেনেৰেল জোচেফ ৱাৰেণ্ড ষ্টিলৱেলৰ নামত নামাকৰণ কৰা হৈছিলে মানে সেইজন ক'ৰ জেনেৰেল আছিলে সেইটো সুধিছে ইয়াত নাইণ্টিন ফ'ৰ্টি ফাইভত লিডু ৰোডটো ৰিনেম কৰা হৈছিলে আৰু যাৰ নামত ৰিনেম কৰা হৈছিলে সেইজন এজন জেনেৰেল আছিলে জেনেৰেল তেওঁৰ নামটো হ'ল জোচেফ ৱাৰেন ষ্টিলৱেল এজন ক'ৰ জেনেৰেল আছিলে শুদ্ধতো কি হ'ব ব্ৰিটিছ আমেৰিকান ফ্ৰেঞ্চ নে জাৰ্মান শুদ্ধতৰ হ'ব আমেৰিকান অ'কে অপশ্যন বিয়াৰে শুদ্ধটো হ'ব ইন নাইনটিন ফ'ৰ্টি ফাইভ দ্য লিডু ৰোড ৱাজ ৰিম আফটাৰ দ্য নেম অফ আমেৰিকান জেনেৰেল জোচেফ ৱাৰেণ্ড ষ্টিলৱেল অ'কে নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ ওৱান ছেভেণ্টি নাইন অ'কে কোৱাৰজাইট ৰিজাৰ্ভ ইজ ফাউণ্ড ইন হুইচ ওৱান অফ দ্য বিল' ডিষ্ট্ৰিক্ট অফ আছাম নিম্নলিখিত অসমৰ কোনখন জিলাত কোৱাৰডজাইট ৰিজাৰ্ভ পোৱা যায় অ'কে কোৱাটজাইট ৰিজাৰ্ভ মানে হ'ল কোৱাটজাইটটো এটা এই এটা মানে মিনাৰেলৰ এটা এটা মিনাৰেল হয় এই কাইণ্ড অফ মিনাৰেল আৰু কোৱাটজাইট যিটো ৰিজাৰ্ভ ৰিজাৰ্ভ মানুহৰ ৰিচ'ৰ্চ ৰিচ'ৰ্চেছ অফ মিনাৰেলছ আৰু এইটো কোৱাটজাইট ৰিজাৰ্ভ অসমৰ কোনখন ডিষ্ট্ৰিকত পোৱা যায় বৰ্তমান আছে ক'ত নগাঁৱত নগাঁও জিলাত পোৱা যায় অপশ্যন এই হ'ব শুদ্ধসত্তৰ অ'কে এইটো এনেধৰণৰ যদি প্ৰশ্ন সোধে এইটো অলপ মন কৰিব নেক্সট আহিছোঁ কুৱেশ্যন নাম্বাৰ ওৱান এইট্টি এন দ্য লাষ্ট কুৱেশ্যন অফ দা ভিডিঅ' ফাৰ্ষ্ট আছামিছ নভেল ভানুমতি ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন হুইচ মেগাজিন প্ৰথম অসমীয়া উপন্যাস ভানুমতি কোনখন আলোচনীত প্ৰথম প্ৰকাশ পাইছিল কোনখন আলোচনীত প্ৰথম প্ৰকাশ পাইছিল এইখনৰ নাম হ'ল বিজুলী বিজুলী আলোচনীত প্ৰথম যিখন অসমীয়া উপন্যাস আছে ভানুমতী সেইখন প্ৰকাশ পাইছিলে অপশ্যন এ ইয়াৰে হ'ব শুদ্ধ উত্তৰ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকনটো দাবলৈ নাপাহৰিব পৰৱৰ্তী পৰ্যায়ত ইয়াৰ পিছৰ পাঠসমূহ দিবলৈ চেষ্টা কৰিম তেতিয়ালৈকে চেনেলটো চাই থাকিব ধন্যবাদ